বন্য হস্তীৰ আক্ৰমণত শোকাহমৃত্যু একেটা পৰিয়ালৰ তিনিগৰাকীৰ। কঠিয়াতলিত করুণ মৃত্যু বন্য হস্তীৰ। ৰাজ্যৰ চৌদিশে এতিয়া বানৰ বিভীষিকা। ইয়াৰ সমান্তৰালকৈ ঠায়ে ঠায়ে অব্যাহত বন্য হস্তীৰ উপদ্ৰৱ। গোৱালপাৰ লক্ষীপুৰত হাতীৰ আক্ৰমণত পুনৰ প্ৰাণ গল একেটা পৰিয়ালৰ তিনিগৰাকীৰ। লক্ষীপুৰ গৌৰনগৰৰ হালবাৰী দ্বিতীয় খণ্ড গাঁৱত হাতীৰ আক্ৰমণত মৃত্যু হল মমিন আলী, জহুৰা বিবী, সমীৰণ বিবীৰ। ইয়াৰ উপৰি পশুধনৰ ওপৰতো আক্ৰমণ চলাইছিল হাতীৰ জাকটোৱে। ভাঙি চুৰমাৰ কৰিছিল 15টা পৰিয়ালৰ বাসগৃহ, বিভিন্ন সা সামগ্ৰী। উল্লেখ্য যে লক্ষীপুৰ অঞ্চলত বিগত বহুদিন ধৰি সন্ত্ৰাস চলাই আহিছে বন্য হস্তীয়ে। এই পৰ্যন্ত লক্ষীপুৰত বন কৰ্মীসহ 15জনৰ প্ৰাণ গৈছে হাতীৰ আক্ৰমণত। 3জনকে মহিলা, 2জন পুৰুষ, 1জন মানুহ মৃত্যুবৰণ কৰিলে। এই হাতী মানুহৰ সংঘাত নিৰ্মূল কৰাৰ ব্যৱস্থা কৰা আৰু যিসকলৰ আজি ইতিমধ্যে মৃত্যুবৰণ কৰিছে তেখেতসকলক উন্নতি পলমে এক সপ্তাহৰ ভিতৰত ক্ষতিপূৰণ দিয়াৰ কাৰণে ব্যৱস্থা কৰা। বন্য হস্তীৰ ত্ৰাসত ত্ৰাসি মধুসূদন সৰিছে নুমলীগড়ৰ মৰঙী মৌজাৰ বহুকেইখন গাঁৱৰ ৰাইজে। মৰঙীৰ পানী কৰা 5নং ৰংবঙত বহু লোকৰ ঘৰ তছনছ কৰিছে বন্য হস্তীয়ে। হাতী মানে এতিয়াও আছে, হাবিতে সোমায়ে আছে। কালি খাই ফৰেষ্টটো আহিছিলে, ফৰেষ্টে মানে 2টা বম চম ফুটালে আৰু কিবা কিবি ফুটালে, তাৰপিছত হাবিলে সোমাই গুচি গ'ল 2জনা। 1:30 বজাত আকৌ আহিলে। ইফালে দ্ৰুতৰ মাটিয়া ৰাজস্থকৰ অন্তৰ্গত শোকৰাহাক বিলতো এতিয়া হাতীৰ জাকৰ অৱস্থানে নিদ্ৰাহৰণ কৰিছে অঞ্চলবাসীৰ। হাতীৰ জাকে লণ্ডভণ্ড কৰিছে ঘৰ দুৱাৰ, খেতিপথাৰ। বন বিভাগে এই ক্ষেত্ৰত কোনো ব্যৱস্থা নোলোৱাত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। এতিয়া ইয়াতে আপোনাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ এতিয়ালৈকে দেখা দেখি নাই, ৰাতিপুৱাৰ পৰা কোনো খবৰ খাতি লোৱা নাই, খবৰ খাতি নাই। এতিয়া ৰাইজ আতংকিত হৈ গৈছে, চাৰিওপিনে মানুহে মানুহ, এতিয়া হাতী জাকটো ওলাই যাব পৰা নাই। ৰাজ্যৰ ভিন্ন প্ৰান্তত বন্য হস্তীৰ ত্ৰাসৰ মাজতে কঠিয়াতলী কন্দলীৰ 13নং বাগানৰ সমীপত উদ্ধাৰ হয় এটা বন্য হস্তীৰ মৃতদেহ। পুৱা বন কৰ্মীৰ তহলদাৰী দলে মৃতদেহ প্ৰত্যক্ষ কৰে আৰু বন্য হস্তীৰ জাকৰ মাজত হোৱা যুঁজত হাতীটোৰ মৃত্যু হোৱা বুলি সদৰি কৰে বন কৰ্মীয়ে। হাতীটোৰ মৃত্যুত শোক প্ৰকাশ কৰি ধূপ ধূনা পুষ্পাঞ্জলিৰে সেৱা জনায় গাঁওবাসী আৰু বন কৰ্মীয়ে। পোৱালি ঠিক নহয়, 4-5 বছৰৰ হাতী হ'ব, গতিকে আমি অনুমান কৰিছোঁ যে এইটো যুদ্ধ বিগ্ৰহৰ ফলতেই মৃত্যু হৈছে। তথাপিও আচল ৰিজাল্টটো আমি ভেটেনেৰি পষ্টমৰ্টেমৰ পিছতহে আমি গম পাম। ভেটেনেৰি পষ্টমৰ্টেম হৈ যোৱাৰ পিছত আমি এইটো হাতীটো আমি ডিছপ'জ কৰিম। ইফালে খাদ্যৰ সন্ধানত বকুৰ হাঁহিমতো মুক্ত বিচৰণ কৰিছে এটা হাতীৰ জাকে, যাৰ বাবে আতংকিত হৈ পৰিছে কাষৰীয়া অঞ্চলবাসী। ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া বন ধ্বংসৰ ফলত জনাঞ্চলত বন্য হস্তীৰ মুক্ত বিচৰণ এক স্বাভাৱিক ঘটনাত পৰিণত হৈছে। বন্য হস্তীৰ এই উপদ্ৰৱৰ ফলত জীয়াটো ভুগিবলগীয়া হৈছে ভুক্তভোগীয়ে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।